আজি মই আপোনালোকৰ মাজলৈ এটা টিফিনৰ ৰেচিপি লৈ আহিছোঁ। আগতে মই চুজি একাপ অলপ গৰম পানী দি থৈ দিছিলোঁ। তাৰপিছতে এইখিনি মই অলপ ধনিয়া গুটি দিছোঁ আৰু এতিয়া বইল কৰি থোৱা আলুখিনি ইয়াতে ৰুকনিত ৰুকি দিম। তাৰপিছতে মই পিঁয়াজো ৰুকি থৈ দিছিলোঁ, সেয়াও দি দিছোঁ। আৰু এতিয়া মই অলপ আটা দি দিম, আপোনালোকে পৰিমাণটো কমায়ো দিব পাৰে। মই অলপ বেছিকৈ বনাইছিলোঁ বাবে অলপ বেছিকৈ দি দিছোঁ। আৰু এতিয়া তাত মই জোখমতে নিমখ দি দিম। নিমখটো আপোনালোকে সোৱাদ অনুসৰি দিব, কমাই নিদিব, মুখত লাগিলেহে খাবলৈ ভাল লাগিব। আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। আটা যেনেকৈ আমি মাৰোঁ ঠিক তেনেকুৱাকৈ মাৰিম। আৰু যদি অলপ পানী দিব লগাৰ নিচিনা হয় তেতিয়াহ'লে নৰ্মেল পানী অলপ দি মাৰিব, আৰু দেখিছে নহয় এনেকুৱা হ'ব। হোৱাৰ পিছতে আমি আটাৰ যেনেদৰে গুলি বনাওঁ ঠিক তেনেদৰেই বনাম। যদি অলপ সৰু লাগে গুলিটো অলপ সৰু ল'ব, অকণমান মোটা কৰিব, তেতিয়াহে খাবলৈ ভাল লাগে। আৰু বেলাৰ আগতেইতো দেখাইছোঁ এনেকুৱা হৈছে। আৰু এইখিনি এনেদৰে মই আৰু বেলি লৈছোঁ কেইখনমান, যেতিয়ালৈকে তাৱাখন গৰম হয়। তাৰপিছত মই ইয়াতে অলপ ৰিফাইন তেল দি দিম। আৰু ৰিফাইন তেলখিনি গৰম হোৱাৰ পিছতে মই ইয়াত এয়া ৰুটিখন ধুনীয়াকৈ দি দিছোঁ, তেলটো অলপ ঘূৰাই ঘূৰাই যাতে গোটেইখিনিৰ ফালে লাগি যায়। আৰু এইখন ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজিব, তাৰপিছতে খাবলৈ খুব ভাল লাগে। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু পিছলৈ মোৰ ভিডিঅ' চাই থাকিবলৈ ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিলে। আৰু ল'ৰা বা ছোৱালী বা ঘৰৰ ফেমিলিয়েও এনেদৰে বনাই খাবচোন, খাবলৈ খুব ভাল লাগে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।